নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো হায়াৰ সেকেন্ডাৰী পাছ কৰি ছাত্ৰ ছাত্ৰীসকলে কি নতুন পাঠ্যক্ৰম পঢ়িব পাৰে সেই সম্পৰ্কত। বৰ্তমান অৱস্থাত যেহেতু হায়াৰ সেকেন্ডাৰী পৰীক্ষা চলি আছে আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষা চলি থাকোতে কেইবাটাও পৰীক্ষাৰ বাবে মানে নেশনেল লেভেলৰ কেইবাটাও পৰীক্ষাৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে। বহুতো ছাত্ৰ ছাত্ৰীয়ে যেহেতু আমাৰ ট্ৰেডিশনেল যেটো শিক্ষা ব্যৱস্থা মানে আমি হায়াৰ সেকেন্ডাৰী পাছ কৰি পেলাই গ্ৰেজুৱেচন কৰিলো, গ্ৰেজুৱেচনৰ পাছত পোষ্ট গ্ৰেজুৱেচন কৰিলো। এই কোৰ্সখিনি কথাই বেছিকৈ জানে, কিন্তু NEP অৰ্থাৎ নেশনেল এডুকেশ্যন পলিচি 2020 আৰম্ভ হোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছুমান নতুন কোৰ্স আহিছে আৰু যিবিলাক কোৰ্সে ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতে খুব সোনকালে সংস্থাপন পোৱাৰ ক্ষেত্ৰত সহায় কৰিব। তেনে ধৰণৰ এটা গুৰুত্বপূৰ্ণ কোৰ্স হ'ল BA BEd, BSc BEd বা Bcom BEd। এই কোৰ্সটো বিশেষকৈ নেশনেল টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমৰ জৰিয়তে অনা হৈছে। এই নেশনেল টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমৰ জৰিয়তে যিখিনি কোৰ্স আহিছে সেই কোৰ্সখিনিয়ে ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ সহায় কৰিব আৰু যদি ছাত্ৰ ছাত্ৰীসকলে সেই কোৰ্সখিনি কৰে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলৰ কি সুবিধা হ'ব। তাতোতকৈ ডাঙৰ কথা, যেহেতু হায়াৰ সেকেন্ডাৰী পাছ কৰাৰ পাছতে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাল ৰিজাল্ট কৰে সেই ছাত্ৰ ছাত্ৰীসকলক যেহেতু ইছানোদয় স্কলাৰশ্বিপটো দিয়া হয়। ইছানোদয় এনে এটা স্কলাৰশ্বিপ যিটো স্কলাৰশ্বিপ বিশেষকৈ নৰ্থ ইষ্টৰ 10,000 ষ্টুডেণ্টক দিয়া হয়। যিসকল ষ্টুডেণ্টে হায়াৰ সেকেন্ডাৰীত ভাল ৰিজাল্ট কৰে মানে মিনিমাম 70 ওপৰৰ পাৰ্চেণ্টেজ যিসকল ছাত্ৰ ছাত্ৰীয়ে পায়, অৱশ্যে সায়েন্সত কিছু পাৰ্চেণ্টেজটো কম হয়, সেইসকল ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপটো দিয়া হয়। এতিয়া বহুতো ছাত্ৰ ছাত্ৰীৰ মনত এনে কথা আহিছে যে BA BEd বা BSc BEd বা Bcom BEd এই কোৰ্সটো যদি কৰা হয় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে ইছানোদয় স্কলাৰশ্বিপটো পাবনে নাপায়। সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে আৰু যিটোৰ বাবে ছাত্ৰ ছাত্ৰীসকলে এই কোৰ্সটোত এডমিশ্যন লোৱাৰ পৰা আঁতৰি আছে। নেশনেল টিচাৰ এডুকেশ্যন এই প্ৰগ্ৰেমটো যেহেতু 2024ৰ পৰা আৰম্ভ হৈছে বিশেষকৈ আমাৰ অসমত, আৰু অসমৰ কেইবাখনো কলেজে এই সুবিধাটো লাভ কৰিছে। মানে যিটো প্ৰগ্ৰেমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ BA আৰু BEd মানে গ্ৰেজুৱেচন এণ্ড BEd এই দুয়োটা কোৰ্স একেলগে কৰিব পাৰিব। এই কোৰ্সটো পঢ়িলে ছাত্ৰ ছাত্ৰীসকলৰ লাভ কি হ'ব? যদি ছাত্ৰ ছাত্ৰীসকলে এই কোৰ্সটো পঢ়ে তেতিয়াহ'লে 4টা বছৰ মানে ইয়াত 8টা সেমিষ্টাৰ থাকিব আৰু 4টা বছৰ ছাত্ৰ ছাত্ৰীসকলে একেলগে গ্ৰেজুৱেচনো কমপ্লিট কৰিব আৰু BEd ডিগ্ৰীও লাভ কৰিব। যিটো সাধাৰণতে আমি দেখিছো যে গ্ৰেজুৱেচন কৰাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে BEd ডিগ্ৰী কৰিব লাগিব। যেহেতু বৰ্তমান অৱস্থাত মানে 2026ৰ পৰা 1 year BEd হ'ব, গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে 4 year যিটো গ্ৰেজুৱেচন হয় 4 year গ্ৰেজুৱেচন কমপ্লিট কৰিলে তেওঁলোকে 1 year BEd কোৰ্সটো কৰিব পাৰিব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে MA কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীও 1 year BEdটো কৰিব পাৰিব। কিন্তু যদি এই ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমটো ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে নেক্সট পৰ্যায়ত তেওঁলোকে BEd ডিগ্ৰী নকৰাকৈ পোনপটীয়াভাৱে শিক্ষক নিযুক্তিৰ বাবে সুবিধা লাভ কৰিব। ইন্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমটো যদি ছাত্ৰ ছাত্ৰীসকলে কৰিবলৈ যায় তেতিয়াহ'লে তেওঁলোকে কেনেকৈ আগবাঢ়িব লাগিব। এই কোৰ্সটো পঢ়িবৰ বাবে এটা নেশনেল লেভেলৰ এক্সাম হ'ব, যিটো এক্সামক কোৱা হয় নেশনেল কমন এন্ট্ৰেন্স টেষ্ট অৰ্থাৎ NCET। এই NCET এক্সামটো যদি ছাত্ৰ ছাত্ৰীসকলে পাছ কৰে তেতিয়াহে তেওঁলোকে এই কোৰ্সটো কৰিব পাৰিব। নেশনেল লেভেলৰ এক্সাম হ'লেও কিন্তু এই এক্সামটো তেওঁলোকে অসমীয়া ভাষাত দিব পাৰিব। মানে ইয়াত 13টা ভাষাত কি হৈছে কুৱেশ্যন পেপাৰ কাটিব, সকল অসমীয়া মিডিয়ামৰ হয় তেওঁলোকে অসমীয়া ভাষাটো পৰীক্ষাটো দিব পাৰিবা। আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ ইয়াত 38টা লেংগুৱেজ থাকিব, তাৰে 2খন লেংগুৱেজৰ পেপাৰ থাকিব। সেই পেপাৰ কেইখন তোমালোকে নিজৰ আছামিজ যদি লোৱা তেতিয়া আছামিজ মানে নিজৰ মাতৃভাষা ল'ব পাৰা, অন্য এটা ভাষাও ল'ব পাৰা। গতিকে 2খন লেংগুৱেজৰ পেপাৰ থাকিব, 3টা ডমেইন ছাবজেক্ট থাকিব। সেই সম্পৰ্কত যদি সম্পূৰ্ণকৈ তোমালোকে জানিব খোজা তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত সেই সম্পৰ্কে আলোচনা কৰা ভিডিঅ'টো দিম, তোমালোকে চাই ল'ব পাৰিবা। আৰু নটিফিকেশ্যনখনো থাকিব ডেছক্ৰিপশ্যন বক্সৰ লিংকত, তাতো গৈ তোমালোকে সম্পূৰ্ণ তথ্যখিনি চাব পাৰিবা। ছাত্ৰ ছাত্ৰীসকলৰ মাজত দুৰ্দুল্যমান অৱস্থা হৈছে বা বহুতো শিক্ষকৰ মনতো এটা কথা হৈছে যে এই কোৰ্সটো কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ কি লাভ হ'ব। NEP আৰম্ভ হোৱাৰ পাছত এই কোৰ্সটো হৈছে, গতিকে ছাত্ৰ ছাত্ৰীসকলে এই কোৰ্সটো কৰিলে কি লাভ হ'ব এতিয়ালৈকে ভালকৈ জনাই নাই। সেইটো বাবে আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকলে এটা কথা মন কৰিবা যে ইছানোদয় যিটো স্কলাৰশ্বিপ সেই স্কলাৰশ্বিপটো ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব যদি এই ইন্টিগ্ৰেটেড প্ৰগ্ৰেমটো কৰে। এই কোৰ্সটো কৰিবৰ বাবে ছাত্ৰ ছাত্ৰীসকলে এটা নেশনেল লেভেলৰ এক্সাম দিব লাগিব আৰু এই এক্সামটোৰ বাবে ইতিমধ্যে অনলাইন হৈ আছে।
16 মাৰ্চ হ'ল অনলাইনৰ লাষ্ট ডেট বহুতো ছাত্ৰ ছাত্ৰীয়ে অনলাইন কৰিম নকৰিমকৈ ভাবি আছে যিহেতু ইয়াত কেইটামান সমস্যাই দেখা দিছে ছাত্ৰ ছাত্ৰী বা অভিভাৱকসকলৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন আছে সেই প্ৰশ্নখিনি লৈ আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ প্ৰথম কথা হ'ল ছাত্ৰ ছাত্ৰীসকলে ভাবিছে যে ঈশানোদয় স্কলাৰশ্বিপ যিটো নৰ্থ ইষ্টৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে দিয়া হয় নৰ্থ ইষ্টৰ 10,000 ছাত্ৰ ছাত্ৰীক ঈশানোদয় স্কলাৰশ্বিপ দিয়া হয় মেৰিট বেচিছত দিয়া হয় যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব ভালকৈ পাছ কৰে মিনিমাম 70 এবভ যিসকল ছাত্ৰ ছাত্ৰীয়ে পায় সেইসকল ছাত্ৰ ছাত্ৰীয়ে সাধাৰণতে ঈশানোদয় স্কলাৰশ্বিপটো লাভ কৰে কিন্তু বহুতো ছাত্ৰ ছাত্ৰীৰ মনত এটা প্ৰশ্ন উদয় হৈছে যে যদি এই BA BEd বা BSc BEd বা Bcom BEd এই কোৰ্সটো কৰা হয় তেতিয়াহ'লে এই স্কলাৰশ্বিপটো পাবনে নাপায় সেই সম্পৰ্কত তোমালোকে এটা কথা জানি থোৱা যে সকলো ষ্টুডেণ্টেই এই ঈশানোদয় স্কলাৰশ্বিপ পাব ইয়াৰ উপৰিও চৰকাৰে যিবিলাক আঁচনি গ্ৰহণ কৰিছে নিযুত মইনা দৰে যিবিলাক আঁচনি সেই আঁচনিবিলাকৰ তোমালোকে সুবিধা পাবা যিহেতু ইয়াত গ্ৰেজুৱেশ্যন কোৰ্সটো থাকিবই আৰু তাৰ লগত যেনিবা BEd কোৰ্সটো লগ খাই যাব মানে ইয়াত এক গুলি দুই শিকাৰ হয় আজিকালি যেহেতু তোমালোকে যিকোনো এটা কোৰ্স কৰি তৎক্ষণাতে যিকোনো ধৰণৰ এটা চাকৰি লাভ কৰিবলৈ সক্ষম নহবা গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষকতা বৃত্তি হিচাপে ল'ব খোজা সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবেহে এই কোৰ্সটো হয় মানে যিসকলে শিক্ষকতা কৰিম বুলি ভাবিছা ইয়াৰ লগত আৰু কেইটামান কথা তোমালোকে জানি থোৱা যিহেতু ইয়াত দুটা লেভেলত পঢ়িব পাৰে প্ৰথমটো আহিলে সেকেন্ডাৰী লেভেল আৰু নেক্সটটো হ'ল মিডল লেভেল আমাৰ ভাৰতবৰ্ষত বিশেষকৈ বাহনা কলেজে এই সুবিধাটো লাভ কৰিছে সকলো কলেজতে এই সুবিধাটো নাই মানে আমাৰ অসমত যিকেইখন কলেজে নৰ্থ লখিমপুৰ কলেজ ছয়দুৱাৰ কলেজ এনেকৈ কেইখনমান কলেজে সুবিধাটো পাইছে আৰু বৰ্তমান কিন্তু কেইবাখনো কলেজে ইতিমধ্যে সুবিধা পাইছে বুলি আমি গম পাইছোঁ বা শিক্ষামন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে সেই সম্পৰ্কত মই ভিডিঅ' দি থৈছোঁ তোমালোকে চাবা লগতে আৰু কেইবাখনো কলেজে কোৰ্সটোৰ বাবে ইতিমধ্যে পাৰমিশন পাইছে কিন্তু পেন্ডিং হৈ আছে গতিকে ছাত্ৰ ছাত্ৰীসকলে মাত্ৰ কোৰ্সটো পঢ়িবৰ বাবে তেওঁলোকে প্ৰথমতে অনলাইন কৰিব লাগিব 16 মাৰ্চ যেহেতু অনলাইনৰ লাষ্ট ডেট হয় গতিকে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ মাজতে অনলাইন কৰি থব লাগিব মই কৈছোঁ যে এই কোৰ্সটো দুটা লেভেল আছে সেকেন্ডাৰী আৰু মিডল লেভেল যদি তোমালোকে বাহনা কলেজত পঢ়িবলৈ সুবিধা পোৱা তেতিয়াহ'লেহে কিন্তু সেকেন্ডাৰী বা মিডল লেভেলটো তোমালোকে কৰিব পাৰিবা ইয়াত সেকেন্ডাৰী আৰু মিডল লেভেলৰ কেনেকৈ নিৰ্বাচন হয় সেইটো যেতিয়া ইন্টাৰভিউ হ'ব মানে ভাইভা ভোজ যেতিয়া হ'ব তাতে হেতুত সিলেক্ট কৰা হয় বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী অলপ কম মেধা সম্পন্ন বুলি প্ৰতিপন্ন হয় সেইসকল ছাত্ৰ ছাত্ৰীক মিডল লেভেলৰ কাৰণে লোৱা হয় আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ মেধাটো প্ৰতিপন্ন কৰিব পাৰে ইন্টাৰভিউ সেইসকল ছাত্ৰ ছাত্ৰীয়ে সেকেন্ডাৰী লেভেলত নামভৰ্তি কৰিব পাৰিব ইয়াৰ উপৰিও আৰু কেইটামান প্ৰশ্ন বহুতো ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে কৰিছে যে জেনেৰেল গ্ৰেজুৱেশ্যন কৰাৰ লগত যিটো ইন্টিগ্ৰেটেড প্ৰগ্ৰেম 4 বছৰীয়া এই প্ৰগ্ৰেমটোৰ সুবিধা কি যেহেতু জেনেৰেল যিসকলে গ্ৰেজুৱেশ্যন কৰিব সেইসকলে 4টা বছৰ জেনেৰেল গ্ৰেজুৱেশ্যনৰ যিখন চাৰ্টিফিকেট সেইখনে পাব কিন্তু যিসকলে এই কোৰ্সটো কৰিব তেওঁলোকে একেলগে গ্ৰেজুৱেশ্যন উইথ BEd লাভ কৰিব ইয়াত আৰু এটা কথা আছে বহুতো ছাত্ৰ ছাত্ৰীয়ে যেহেতু গ্ৰেজুৱেশ্যনৰ নিজৰ প্ৰিয় বিষয়টো মেজৰ হিচাপে ল'ব বিচাৰে গতিকে ইয়াতো মেজৰ থাকিব দুখন মেজৰ পেপাৰ থাকিব প্ৰথম মেজৰ পেপাৰখন তোমালোকৰ নিজৰ সিলেক্টেড যিকোনো সাবজেক্ট ল'ব পাৰা যদি BSc কৰা তেতিয়াহ'লে BSc বোলে ফিজিক্সত আমি মেজৰ লৈছোঁ ওকে নেক্সট যিখন মেজৰ পেপাৰ থাকিব সেইখন কিন্তু BEdৰ যিকোনো এখন পেপাৰ মানে এডুকেশ্যনৰ যিকোনো এখন পেপাৰ তোমালোকে মেজৰ হিচাপে ল'ব লাগিব গতিকে এই মেজৰ সাবজেক্টটো তোমালোকে লৈ গৈ থাকিব পাৰিবা আৰু 4 বছৰৰ পাছত যেতিয়া কোৰ্সটো কমপ্লিট হ'ব তেতিয়া তোমালোকে ইচ্ছা কৰিলে আকৌ মাষ্টাৰ কৰিব পাৰা মানে বোলে মই PG কৰোঁ ওকে PG কৰিব পাৰিবা সেই যিটো সাবজেক্টত তুমি মেজৰ হিচাপে কৰিছিলা সেই সাবজেক্টত আকৌ PG কৰিব পাৰিবা বা ইটো সাবজেক্টতো PG কৰিব পাৰিবা ইয়াৰ উপৰিও আৰু এটা ইয়াত সুবিধা আছে হেতু হল BA BEd বা BSc BEd বা Bcom BEd কমপ্লিট কৰাৰ পাছত তোমালোকে MAd কৰাৰো সুবিধা লাভ কৰিবা গতিকে জেনেৰেল গ্ৰেজুৱেশ্যনত যিখিনি সুবিধা আছে ইয়াতো সকলো সুবিধা আছে মাত্ৰ ইয়াত এক্সট্ৰা এটা বেছি সুবিধা আছে হেতু হল কি তোমালোকে গ্ৰেজুৱেশ্যনৰ লগত একেলগে BEd ডিগ্ৰীটো কমপ্লিট কৰিব পাৰিবা ইয়াৰ লগতে আনুষাংগিক আৰু এটা প্ৰশ্ন বহুতো অভিভাৱক বা ছাত্ৰ ছাত্ৰীয়ে কৈছে হেতু হল যে এই কোৰ্সটো কৰিবলৈ যাওঁতে যেটো ফিজ হয় ফিজটো যথেষ্ট বেছি বুলি কৈছে হয় জেনেৰেল গ্ৰেজুৱেশ্যনত তোমালোকে যেতিয়া কলেজত এডমিশন লবা ফিজটো যথেষ্ট কম পাবা কিন্তু ইয়াত তোমালোকৰ ফিজটো নিশ্চয় বাঢ়িব কাৰণ ইয়াত কলেজ বিলাকক পাৰমিশন দিয়া হৈছে কিন্তু কলেজ বিলাকত এই কোৰ্সটো কৰাবৰ কাৰণে নিৰ্দিষ্ট কোনো প্ৰফেসৰ ইয়াত এপইন্টমেন্ট দিয়া হোৱা নাই গতিকে প্ৰফেসৰখিনি কলেজ বিলাকে কালেক্ট কৰিব লাগিব মানে বিভিন্ন ধৰণৰ এক্সপেৰিয়েন্স থকা প্ৰফেসৰ কালেক্ট কৰি পেলাই ক্লাছটো কৰিবলৈ দিব লাগিব গতিকে হেতু কাৰণে ইয়াত অলপ ফিজটো বেছি হ'ব এটো যেহেতু অলপ হলেও প্ৰফেশনাল কোৰ্স হয় যেহেতু আমি যেতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট কৰি BEd কৰোঁ যথেষ্টখিনি পইচা খৰচ হয় গতিকে তাতকৈ যথেষ্টখিনি ইয়াত কিন্তু কম পইচা খৰচ হ'ব ইতিমধ্যে আমি বাহনা কলেজৰ প্ৰিন্সিপাল মহোদয়ৰ লগতো কথা পাতিছিলোঁ
এতিয়া বাহনা কলেজত যদি তোমালোকে এডমিশ্যন লোৱা তেতিয়াহ'লে 25,000 টকা হয়, এটা ছেমিষ্টাৰৰ ফিজ 25,000 টকা হয়। তেনেকৈ প্ৰতিটো ছেমিষ্টাৰৰ কিন্তু 25,000 হয়। মানে এনেকুৱা নহয় যে 8টা ছেমিষ্টাৰত পিছৰ ছেমিষ্টাৰবিলাকত ফিজটো বাঢ়ি যাব, সেইটো নহয়। মানে মিনিমাম তোমালোকক 2 লাখ টকা লাগিব। যি কি নহওক, যদি তোমালোকে এই কোৰ্চটো কৰিব পাৰা তেতিয়াহ'লে শিক্ষকতাৰ বাবে তোমালোকে 4টা বছৰৰ পাছত শিক্ষক হিচাপে নিযুক্তি লাভ কৰিবৰ বাবে তোমালোক উপযুক্ত হ'বা। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষকতাক বৃত্তি হিচাপে গ্ৰহণ কৰিব খোজা তেওঁলোকে এই কোৰ্চটো কৰিব পাৰা। আৰু যেহেতু বৰ্তমান অৱস্থাত NEP নতুন নতুন কোৰ্চ আনি আছে, এতিয়া আমি জেনেৰেল কিছুমান কোৰ্চতকৈ এনেকুৱা ধৰণৰ কোৰ্চো চিলেকশ্যন কৰি পঢ়িবলৈ আগবাঢ়ি যাব লাগিব। যিহেতু 2030 চনৰ পৰা এইসকলেহে কিন্তু শিক্ষক হিচাপে নিযুক্তি লাভ কৰিব, সেইটোও তোমালোকে মন কৰিবা। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি তোমালোক উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আৰু যদি আবেদন কৰিব খোজা তেতিয়াহ'লে 16 মাৰ্চৰ ভিতৰত আবেদন কৰিব লাগিব। আজিকালি নেশ্যনেল লেভেলৰ সকলো পৰীক্ষা NTA পাতে, অৰ্থাৎ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতে। এই পৰীক্ষাটো নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতিব। গতিকে তোমালোকে অনলাইন কৰিব লাগিব। NTA যিটো ৱেবছাইট, সেই ৱেবছাইটত গৈ অনলাইন কৰিব লাগিব। অনলাইনৰ যিটো ৱেবছাইট সেইটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি থ'ম, তাৰ পৰাও তোমালোকে অনলাইন কৰিব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।